আজি আমি সৰুঠা আঞ্চলিক সমিতিৰ পৰা 120 বা 150 ঘৰ দৰিদ্ৰ সীমাৰেখা তলৰ পৰিয়ালক আমি খাদ্য সামগ্ৰী বিতৰণ কৰিছোঁ। বিশেষকৈ ৰমজান মাহ উপলক্ষে ৰমজান মাহি ষ্টাৰ্ট হৈ গৈছে আমাৰ যোৱাকালিৰ পৰা। সেইকাৰণে আপোনাৰ বিশিষ্ট ব্যক্তিসকলৰ সহযোগত, আমাৰ সৰুঠা আঞ্চলিকৰ সহযোগত আমি খাদ্য বিতৰণ কৰোঁ, 120 বা 150 ঘৰ দিব ওলাইছোঁ। আগত কিবা সাহায্য পালে নেকি? কাৰোবাক আগত নাই পোৱা। এবাৰ মানে আনছুৱে আপোনালোকক? আনছুৱে এবাৰ দিছে, এই গিফটাৰীৰ কাৰণে কৈছিলে। কালি ল'ৰা এজন গৈছিলে, গৈ মাতি আহিছিলে যে কালিলৈ 10টা বজাত যাবা, অলপ সহায় দিয়া হ'ব এনেকৈ। চৰকাৰে কাৰ্ড নথকা মানুহখিনিক 1000 টকা কৰি সাহাৰ্য দিছিলে, সেইটো সাহাৰ্য আপোনালোকে পোৱা নাই নেকি? মই নাই পোৱা, সেইটো নাই পোৱা, নাই দিয়া, মোক একো দিয়া নাই, একো। আপোনালোকে সকলোৱে জানে যে বৰ্তমান সমগ্ৰ দেশত লকডাউন চলি আছে, আৰু এই লকডাউনৰ মাজতে আজি যোৱাকালি আপোনাৰ ইছলাম ধৰ্মাৱলম্বীৰ পবিত্ৰ ৰমজান মাহ আৰম্ভ হৈছে। আৰু এই ৰমজান মাহৰ আমাৰ বিশেষকৈ সংখ্যালঘু ৰাইজসকল বেছি ক্ষতিগ্ৰস্ত হৈছে লকডাউনৰ বাবে, আৰু তেওঁলোকক কিছু সকাহ দিবলৈ আজি সৰুপথাৰ জামাতৰ কিছুমান মুৰব্বী আৰু সৰুপথাৰ আঞ্চলিক আমচুৱে কিছু খাদ্য সামগ্ৰী যোগান ধৰিছে ইফতাৰ আৰু আপোনাৰ চেহেৰিৰ বাবে। আৰু প্ৰায় আমি 120ৰ পৰা 150 মানুহক মানে দৰিদ্ৰ পৰিয়ালক দিয়াৰ ব্যৱস্থা কৰিছোঁ, আৰু আশা কৰিছোঁ যে পাছতো আমি আমাৰ এনেকুৱা আমি সাহায্য কৰি যাম। কিন্তু বহুত পৰিতাপৰ বিষয় যে আজি এমাহ অতিক্ৰম হৈ গ'ল এই লকডাউনত, কিন্তু আমাৰ স্থানীয় বিধায়িকা আৰু সাংসদ মহোদয় আজিলৈকে এই সমষ্টিবিলাকত দেখা পোৱা নগ'ল। ইয়াতকৈ আৰু দুৰ্ভাগ্যপূৰ্ণ বিষয় আৰু একো হ'ব নোৱাৰে। দৰিদ্ৰ পৰিয়ালক সহায় কৰিবলৈ আগবাঢ়ি আহিছোঁ। প্ৰায় আমি 150 পৰিয়ালক খাদ্য সামগ্ৰী, কিছু পৰিমাণে খাদ্য সামগ্ৰী, এটা মাস্ক আমি যোগান ধৰিছোঁ। খাদ্য সামগ্ৰীৰ লগত মাস্কো বিতৰণ কৰা দেখা গৈছে। এই মাস্ক সকলোকে দিয়া হৈছে? সকলোকে মাস্ক দিয়া হৈছে। প্ৰায় কিমান মাস্ক দিয়া হৈছে? প্ৰায় 120-125 মান মাস্ক বিতৰণ কৰা হৈছে। সকলোকে মাস্ক বিতৰণ কৰা হৈছে খাদ্য সামগ্ৰীৰ লগতে। ধন্যবাদ। খাদ্য সামগ্ৰীৰ ভিতৰত আছে চাউল, দাইল, চেনি, চাপাত, খেজুৰ, তেল, মুড়ি, আপোনাৰ আলু, পিঁয়াজৰ পৰা লৈ প্ৰায় 14-15 বিধ সামগ্ৰী আছে। তেল, গাখীৰ, আপোনাৰ সকলোবোৰ আমি দিবলৈ চেষ্টা কৰিছোঁ যিমান পাৰিছোঁ। ইয়াৰ বাবে আমি স্থানীয় ৰাইজক বহু বহুত ধন্যবাদ জনাইছোঁ, সৰুপথাৰ আঞ্চলিকক ধন্যবাদ জনাইছোঁ। ইয়াৰ লগতে আমি বিগত সময়তো এনেকুৱা ধৰণৰ কাৰ্য আমি কৰি যাম বুলি আপোনালোকক আশা ৰাখিছোঁ, আৰু ৰাইজৰ ওচৰত আমি আহ্বান জনাইছোঁ। প্ৰধানমন্ত্ৰীৰ যিটো সাতটা মূল মন্ত্ৰ আছিলে, সেই সাতটা মূল মন্ত্ৰৰ ভিতৰত এটা মন্ত্ৰ আছিলে আৰ্তজনৰ কাষত থিয় দিয়া, আৰু আমি এই আৰ্তজনৰ কাষত থিয় দিব ওলাইছোঁ। আৰু লগতে আমাৰ স্থানীয় বিধায়িকা যি ৰজিনা তিৰ্কী, আজি এমাহ লকডাউন হোৱাৰ পৰা আমি আজিলৈকে তেওঁক দেখি পোৱা নাই। তেওঁ আমাৰ ধনশ্ৰী মহকুমাৰ কোনো মানুহক সহায় কৰিবলৈ অহা নাই, লগতে আমাৰ সৰুপথাৰ টাউনতো এদিনো তাক দেখি পোৱা নাই। আৰু ইয়াৰ প্ৰত্যুত্তৰ, ইয়াৰ যি আমি শুদ্ধ উত্তৰ দিব লাগে, সেইটো আমি 21ৰ ইলেকশ্যনত তেওঁক আমি শুদ্ধ উত্তৰ দিবলৈ আমি সৰুপথাৰবাসী ৰাইজ সাজু হৈ আছোঁ। মোৰ ঘৰ যোৰহাট, টিয়ক থানা পৰে। ইয়াত আহি সৰুপথাৰত ব্যৱসায়ীৰ কাৰণে আহিছিলোঁ, লকডাউন দি দিলে যাব নোৱাৰা হ'লোঁ, এইটো কাৰণে ফচি গ'লোঁ। এতিয়া কিমান দিনৰ পৰা আপুনি ইয়াত? মই ইয়াত আছোঁ এতিয়া এমাহ হৈ গ'ল, বন দিয়া পাই আছোঁ। আপুনি কিবা গভৰ্ণমেণ্টৰ পৰা সুবিধা পাইছিলে? নাই। আপুনি আগত কিবা সাহাৰ্য পালে নেকি? কাৰোবাক আগত নাই পোৱা। এবাৰ মানে আনছুৱে আপোনালোকক? আনছুৱে এবাৰ দিছে, এই গিফটাৰীৰ কাৰণে কৈছিলে। কালি ল'ৰা এজন গৈছিলে, গৈ মাতি আহিছিলে যে কালিলৈ 10টা বজাত যাবা, অলপ সহায় দিয়া হ'ব।
কার্ড নথকা মানুষখিন এক হাজার টাকা করে সাহায্য দিছিল সেই সাহায্য আপনাদের পো নাই মানে নাই পাওয়া সেটা নাই পাওয়া নাই দিয়া মো একো দিয়া নাই একো দিয়া সকল দর্শক এই চ্যানেলের মাধ্যমে মই অবগত করব বিচার যে আজি যোনার ভয়াবহ পরিস্থিতি এই সময় বহুত অসুবিধা তার মাজেদি আমার রমজান মাহ আরম্ভ হয়েছে রমজান মাহত রোজা ইফতারেও মানুষ বহুত অসুবিধা হয়ে গেছে কিন্তু কোনো ধরনের সাহায্য সহায় দেখা পাওয়া যাওয়া নাই সেই কারণে আমার সমাজের আমার সরুপথার সমাজের মুরব্বী সকলে রামসু যুবক সকলে বহুত কষ্ট করে সকলে কিছু অনুদান আগবাইছে মই এই আমসু আর আমার সরুপথার সমাজের সকল মুরব্বী দাতা সকলক ধন্যবাদ জ্ঞাপন করছো আল্লাহ সকল রুজিত বরকত দান করক যিসকলে নিজের মালের পর নিজের ধনের পর ধন মাল খরচ করে গরিব মিসকিনক সহায় করে আছে আল্লাহ সকলক আর অতি বেশিক মালদার বনা আমার যি সহায় আমি গরিব মিসকিনে পাব লাগিছিল আজি সচাকই সে সহায় এই পোৱা নাই সেইটো বহুত এটা দুর্ভাগ্যজনক কথা বহুত এটা দুর্ভাগ্যজনক কথা যেহেতু আমার যি রেশন কার্ড নথকা যিসকল এটা সহায় আহিছিল সেইটো আমি দেখিছো বহুত যিসকল রেশন কার্ড নাই এহাজার টাকাকৈ পাব লাগিছিল কিন্তু দেখিছো 300-400 ঘরের মাজত মাত্র 7-8 জন মানুষ 1000 টাকা পাইছে বহুত এটা দুর্ভাগ্যজনক কথা এনেকুৱা এটা পরিস্থিতি যদি পরিস্থিতিতে আমি নিজেই সেইখানে আমি আগবাব লাগিছিল সেই যদি অনুদান আমি আগবাব লাগিছিল যদি সরকারের সহায় আছে সেইটো তো আমি দেখা পাই আছো বৰ ভেমাজালি এটা হৈছে যেন লাগিছে আল্লাহ তালাই আমাক সকলোকে যিধরনের রমজান মাহত আমি আমার রাইজে যে সহায় করেছে আগন্তুক যাতে এনেদরে আমার রাইজ আগবাড়ি আহে আর ইয়াতক বেশিক যাতে গরম স্কিনক সহায় করে লগতে মই আর একটা অনুরোধ করো সকল রাইজক যে আমার রোজা মাহার পিছতে ঈদও আহিব সেই ঈদের সময়তো যাতে আমার মুসলমান ভাই সকলে এনেকৈ যাতে গরম স্কিনক যাতে সহায় করে এই মোর ফলের পর এই অনুরোধ